Kumar 13, चले ज्यादा अच्छी कमाई का वादा. Kumar Engineering, we understand your need. নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত পুনৰ সকলোকে স্বাগতম জনাইছো শেষৰ খণ্ডত উপনীত হৈছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 20 তাৰিখে অৰ্থাৎ কালিলৈ উৰা মাৰিব মাৰ্কিন যুক্তৰাষ্ট্ৰলৈ প্ৰধানমন্ত্ৰী এটো প্ৰথমটো নহয় দ্বিতীয়টো নহয় এটো ষষ্ঠ তেওঁ ভ্ৰমণ সূচী পূৰ্বতে আৰু 5 বাৰ তেওঁ মাৰ্কিন যুক্তৰাষ্ট্ৰলৈ 2014 ৰ পৰা 2021 চনলৈ বা 2023 চনলৈকে তেওঁ 5 বাৰ গৈছে কিন্তু এই যি ভিজিট 2023 চনৰ কালিলৈ যি যাত্ৰা जी যাত্ৰা কালিৰ প্ৰাৰম্ভ হ'ব 4 দিনীয়া মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যাত্ৰা এই যাত্ৰা পৃথক কিয় বহুকেইটা কাৰণ আছে এই যাত্ৰা পৃথক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰেসিডেন্ট জো বাইডেনে ইনভাইট কৰিছে এটো এটা ষ্টেট ভিজিট আগৰ ভিজিট সমূহক অন্য ধৰণে নামকৰণ কৰা হৈছিল এটো এটা ষ্টেট ভিজিট আৰু ইয়াৰ পূৰ্বে যেটো ষ্টেট ভিজিট আছিল হেতু আছিল 2009 চনত তেতিয়াৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং আমেৰিকালৈ গৈছিল তেতিয়াৰ ৰাষ্ট্ৰপতিৰ নিমন্ত্ৰণ ক্ৰমে তাৰ পিছত এইবাৰ জো বাইডেনৰ নিমন্ত্ৰণ ক্ৰমে নৰেন্দ্ৰ মোদী যাব তেওঁ যি ইউএছ কংগ্ৰেছৰ জুটিয়া সদনৰ যি সভা সেই সভাত তেওঁ ভাষণ প্ৰদান কৰিব বহুকেইটা ডিল সাইন কৰিব ইকোনমিক ডিল টেকনলজিক্যাল ডিল বহুকেইটা সাইন কৰিব বহুকেইটা ডিফেন্স ডিলু সাইন হ'ব ভাৰতবৰ্ষৰ যি ডিফেন্স শক্তি সামৰিক শক্তি সেই শক্তি যথেষ্ট ষ্ট্ৰং হ'ব MQ-9B প্ৰিডেটৰ ড্ৰোনছ সেই ড্ৰোনছ 30 খন কিনিব ফাইটাৰ জেট ইঞ্জিন ভাৰতবৰ্ষৰ এয়াৰ ফোৰ্সৰ কাৰণে যি এয়াৰ ফোৰ্সৰ বিমানবোৰ যুঁজাৰু বিমানবোৰৰ কাৰণে যি জেট ইঞ্জিনৰ প্ৰয়োজন হয় সেই জেট ইঞ্জিন নিৰ্মাণ কৰাৰ অনুমতি প্ৰদান কৰা হ'ব মাৰ্কিন কোম্পানী GE জেনাৰেল ইলেক্ট্ৰিকেলছক গতিকে তেনে ধৰণৰ বহুকেইখন চুক্তি স্বাক্ষৰ হ'ব পৰৱৰ্তী সময়ত পৰৱৰ্তী বুলেটিন সমূহত পৰৱৰ্তী শো সমূহত আমলোকক বহলাই কম কিন্তু এতিয়া মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সৰ্বত্ৰ যিসকল ভাৰতীয় আছে তেওঁলোক যথেষ্ট উৎফুল্লিত হৈ থকা পৰিলক্ষিত হৈছে আমাৰ সৈতে সংযুক্ত হৈ আছে নিউয়ৰ্কৰ পৰা এগৰাকী প্ৰবাসী অসমীয়া ৰীতা কাকতি স তেওঁ পূৰ্বতে আমাৰ সৈতে সংযুক্ত হৈছিল এগৰাকী উদ্যোগী এন্টাৰপ্ৰেনিউৰ লেখকও তেওঁ একাধিক কিতাপ লিখিছে তেওঁ দ্বিতীয় প্ৰজন্মৰ অসমীয়া সেকেন্ড জেনাৰেশন আসামিজ she was born in England now she lives in New York and why so স্বাগতম জনাইছো ৰীতা আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে প্ৰথমতে আপুনি গম পাইছো আপুনি Prime Minister ji visit US visit 21st of June 21 June তেওঁ United Nations থাকিব আৰু United Nations International Yoga Day celebrate কৰিব অন্যান্য লোকসকলৰ হৈতে so we heard that you are going there also you will be accompanying the Indian diaspora in White House also so what is the level of excitement now First of namaskar thank you for having me Everybody, we are very excited. It's Prime Minister Modi is coming. He is somebody that we all admire greatly. Very excited in New York to welcome him. With the other members of the consulate and other Indian diaspora locally in New York when he comes to the United Nations first on Wednesday 21st. We are, very, very excited to welcome him. And in Washington, D.C. as well, there are lots of plans and programming coming along there as well for his official visit there to the White House. Official visit in the White House. So the consulate ji ase, New York ji consulate ase, তেওঁলোকে consulate আপোনালোকক contact কৰিছে. So program to কি? Prime Minister হৈতে আপোনালোকে yoga কৰিব in United Nations? New York United Nations আপোনালোকে yoga কৰিব নে কি functions কি আছে? আপোনাৰ পৰা জানিব বিচাৰিম Yeah, so programming is always subject to change. That comes from the embassy, that comes from the Indian government themselves. But as of now, the programming is to partake in the International Day of Yoga celebrations, which will be held at the United Nations headquarters in New York City. That's as far as we know at the moment. And there are going to be a couple of internal meetings here and there as well. And then the evening of the delegation is going to DC, and then potential, as of now, cultural function should be taking place the evening before in Washington, DC, and then on Thursday morning is the official visit to the White House with a warm welcome from Indian diaspora that will be local. Some of us have been invited to come from New York.
and I'm sure other neighboring states as well to officially welcome Prime Minister Indian Modi. from other neighboring states also will join. So there is a dinner out here in White House, state dinner hosted by the President Biden. Rita, apuni ei Pradhan Mantri visit to how do you analyze? This will definitely strengthen the tie between the relation between India and US. So US or ji hokol look তেওঁলোকে এই ভিজিটটো কেনেকৈ পারসিভ কৰিছে? Yeah, I mean, US, India, we're very good friends. We have been allies for many, many years. And this is just part of a strengthening visit for that trip, you know. So it's going to be, there are obviously some political affirmations coming up, but there's also a cultural visit. It's a societal visit. You know, the people are coming together to celebrate. So it's just all a matter of bringing people together and celebrating this great function and week ahead, really. Okay, there is also a public meeting in Ronald Reagan Center, where the Prime Minister will be interacting with the Indian diaspora, isn't it? So that's coming too, but directly from the White House. That's the plan, to have people coming to the White House, and then the cultural function will be held elsewhere. Absolutely. Elsewhere. প্ৰিয় দৰ্শক, সেয়া আছিল প্ৰধানমন্ত্ৰীৰ ভিজিট। প্ৰধানমন্ত্ৰীয়ে মই পুনৰ কৈছোঁ, প্ৰধানমন্ত্ৰীয়ে 20 জুন তাৰিখে ভাৰতৰ পৰা উৰা মাৰিব। 21 জুন তাৰিখে য়োগা দিৱস, ইউনাইটেড নেশ্যনছত ইণ্টাৰনেশ্যনেল য়োগা ডেত তেওঁ অংশগ্ৰহণ কৰিব। যি য়োগা ডেত যিসকল স্থানীয় ভাৰতীয় লোক, প্ৰবাসী ভাৰতীয়, তেওঁলোকে উপস্থিত থাকিব। 22 তাৰিখে জুনৰ 22 তাৰিখে ৰাষ্ট্ৰপতিৰ সৈতে তেওঁ বৈঠক আছে। তাৰ সমান্তৰালকৈ সন্ধিয়ালৈ ষ্টেট ডিনাৰ আছে। 22 তাৰিখে তেওঁ US কংগ্ৰেছৰ যি যুটীয়া সদন, সেই সদনো সম্বোধন কৰিব। জুনৰ 23 তাৰিখে কমলা হেৰিছ, ভাইচ প্ৰেছিডেণ্ট অফ ইউনাইটেড ষ্টেটছ, তেওঁৰ যি ডিনাৰ হোষ্ট কৰিব তাত উপস্থিত থাকিব। জুনৰ 23 তাৰিখে যি জনসভা আছে ইণ্ডিয়ান ডায়াস্পৰাৰ সৈতে, সেই জনসভাত তেওঁ অংশগ্ৰহণ কৰিব। এতিয়ালৈকে যি কাৰ্যসূচী এই ধৰণৰ, ৰীতাই যি ধৰণে কৈছে, সেই কাৰ্যসূচীত কিছু পৰিৱৰ্তনো শেষ মুহূৰ্তত হ'ব পাৰে। আৰু তাৰপিছত 24 তাৰিখে তেওঁ ইজিপ্তলৈ যাব। প্ৰেছিডেণ্ট চিচিৰ ইনভিটেশ্যনত, নিমন্ত্ৰণত তেওঁ ইজিপ্তলৈ যাব। প্ৰেছিডেণ্ট চিচি যোৱাবেলি যি ৰিপাব্লিক ডে চেলিব্ৰেশ্যন আছিল তাত উপস্থিত আছিল, আৰু তেতিয়াই তেওঁ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীক ইনভাইট কৰিছিলে। গতিকে যথেষ্ট এক্সাইটেড দেখা পোৱা গৈছে। তাৰ সমান্তৰালকৈ তেওঁ গান চেলিউটো ল'ব, প্ৰধানমন্ত্ৰীয়ে গান চেলিউটো ল'ব। আৰু CEO যিসকল আছে বিভিন্ন MNCৰ US based CEO, তেওঁলোকৰ সৈতেও বৈঠকত মিলিত হ'ব। আৰু ইতিমধ্যে ৰীতাই কৈছে যি কালচাৰেল এক্সচেঞ্জ হ'ব, দেট ইজ মোৰ ইম্পৰ্টেণ্ট। চ' অসমীয়াসকল যিসকল আছে তেওঁলোক কেনেকৈ এক্সাইটেড? আমি জাপানত দেখা পাইছিলোঁ, when Prime Minister was at Hiroshima, one NRI who is essentially an Assamese, she offered a ফুলাম গামোচা টু দি প্ৰাইম মিনিষ্টাৰ। আৰু প্ৰাইম মিনিষ্টাৰে সেই ফুলাম গামোচাখন তাৰপিছত হিৰোচিমাত তেওঁ যিমান সময় আছিলে, এণ্টায়াৰ ডিউৰেশ্যন হি ৱাজ চিন স্পৰ্টিং দেট ফুলাম গামোচা এৰাউণ্ড হিজ নেক অল দ্য টাইম। চ' ইজ দেয়াৰ এনি প্লেন ফ্ৰম দি Assamese community out there? You know what? I'm sure there are plans. Let's fingers crossed it might happen. Maybe in the cultural program, there is Bihu is going to be one of the dancers currently on the roster to be presented. So you never know. Let's see. I think a lot of plans are to interact, but let's see if it happens. I would love to see a gamusa coming from the US side as well, from one of our Assamese folks. So let's see. Fingers crossed. You said there'll be Bihu performance in front of the Prime Minister in US. Bihu performance আছে নহয় জানো? That's one of the plans. Yeah, that's one of the plans. There's going to be a few different cultural functions presented, few different dance forms. One of the dance forms should be Bihu. That's currently on the roster. That is currently on the roster. গতিকে প্ৰিয় দৰ্শক, বিহুৰ প্ৰগ্ৰেমো থকাৰ সম্ভাৱনা আছে। যেহেতু তথ্য অনুসৰি প্ৰায় 2 লাখ ষ্টুডেণ্ট, 2 লাখ ছাত্ৰ ছাত্ৰীয়ে, শিক্ষাৰ্থীয়ে ইউনাইটেড ষ্টেটছত তেওঁলোকে অধ্যয়নৰত হৈ আছে। গতিকে ডাঙৰ এটা ইণ্ডিয়ান ডায়াস্পৰা আছে, ডাঙৰ এটা আছামিজ ডায়াস্পৰা আছে, যিসকল প্ৰধানমন্ত্ৰীৰ এই যি ভ্ৰমণক লৈ যথেষ্ট এক্সাইটেড পৰিলক্ষিত হৈছে। আৰু জিঅ'পলিটিক্সৰ ফালৰ পৰা এই ভ্ৰমণ যথেষ্ট শক্তিশালী। যি সময়ত চাইনা আৰু আমেৰিকাৰ মাজত এক সংঘাতৰ সূত্ৰপাত হৈছে বা তেওঁলোকে অৰ্থনৈতিকভাৱে এক প্ৰতিযোগিতাত লিপ্ত হৈছে, সেই সময়ত ভাৰতবৰ্ষৰ যি সম্বন্ধ আমেৰিকাৰ সৈতে শক্তিশালী হোৱাটোৱে এক চাইনালৈ এক বাৰ্তা প্ৰেৰণ কৰিছে। আমেৰিকাই এক ব্লকৰ সৃষ্টি কৰিব বিচাৰিছে, যাতে অৰ্থনৈতিকভাৱে সামৰিকভাৱে চাইনাক প্ৰতিহত কৰিব বিচাৰে। মই পুনৰ ৰীতা আপোনাৰ ওচৰলৈ যাব বিচাৰিম। We're talking about Prime Minister's visit. What else is in your mind? Like this visit will definitely strengthen the cultural ties between the two countries. What else could be the output of the entire visit? What could be the next step we could see
from these two countries after this historical visit? I think this is a historical visit. It's something that's cause for excitement. I think the next generation, I'm a second generation Assamese, second generation others, third generation will also be watching this, with a lot of excitement, a lot of wit, a lot of expectations. And I think this is only something that will help strengthen those global relations. A lot of the next generation, we don't see ourselves as Americans or British or Indians. We see ourselves as, global citizens. And I think this will strengthen that tie. So this initial political, geopolitical visit, this initial cultural strengthening visit will only strengthen things further for the next generation onward. So this has many, many different threads that will benefit. Yes, there will be different benefits. My last question, মই সংক্ষেপত আপোনাক shortly answer dibole, quickly answer dibole মই অনুৰোধ জনাম. My last question, you an entrepreneur, and Prime Minister also will be meeting couple of CEOs of different MNCs. So will this help to build a platform, build a synergy between the entrepreneurs, upcoming entrepreneurs or startup between these two countries? Absolutely. In short, absolutely yes, because it's strengthening not just the trade relations, but also the democratic relations and the relations between actually exchanging border partnerships between. কিছু সংযোগ বিচ্ছিন্ন হৈছে কিন্তু মোৰ অনুষ্ঠান সামৰাৰ সময় হৈ আহিছে কিছু সংযোগ বিচ্ছিন্ন হৈছে ৰিটাৰ হৈতে ৰিটা এগৰাকী দ্বিতীয় প্ৰজন্মৰ সেকেন্ড জেনাৰেশনৰ অসমীয়া তেওঁৰ জন্ম ইংলেণ্ডত তেওঁ পিতৃ এগৰাকী চিকিৎসক আছিল লণ্ডনত তাৰ পিছত ৰিটা এতিয়া নিউয়ৰ্কত কৰ্মৰত গতিকে যথেষ্ট এক্সাইটেড তেওঁ প্ৰধানমন্ত্ৰী যি ভ্ৰমণসূচী নিউয়ৰ্কত ইউনাইটেড নেশনছত যি যোগা ডে সেলিব্ৰেশনৰ প্ৰগ্ৰাম আছে তাতো উপস্থিত থাকিব আৰু হোৱাইট হাউছৰ যি অনুষ্ঠান সেই অনুষ্ঠানত উপস্থিত থাকিব আৰু প্ৰধানমন্ত্ৰী গৰাকী ৰোনাল্ড ৰেগান চেণ্টাৰত যি জনসভা সম্বোধন কৰিব উপস্থিত থাকিব গতিকে পৰৱৰ্তী সময়ত যেতিয়া আমি বিস্তৃতভাৱে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচীৰ বাতৰি দিম পুনৰ ইটাৰ হৈতে সংযুক্ত হোম প্ৰধানমন্ত্ৰীয়ে বহুকেইটা ভ্ৰমণসূচী লৈ গৈছে তেওঁ টাইট শিডিউল গুৰুত্বপূৰ্ণ কথাটো হৈছে ডিফেন্স ডিল বহুকেইটা ডিফেন্স ডিল স্বাক্ষৰ হ'ব বহুকেইটা প্ৰযুক্তিবিদ্যা সম্বন্ধীয় ডিল স্বাক্ষৰ হ'ব বিশেষকৈ ড্ৰোন ক্ৰয় কৰিব প্ৰিডেটৰ ড্ৰোনছ বুলি যাক কোৱা হয় হান্টাৰ কিলাৰ ড্ৰোনছ বুলি যাক কোৱা হয় জেনেৰেল এটমিক্স বুলি যিটো প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানটোৱে প্ৰস্তুত কৰা নিৰ্মাণ কৰা হান্টাৰ কিলাৰ ড্ৰোনছ ক্ৰয় কৰিব যথেষ্ট শক্তিশালী ড্ৰোন এই ড্ৰোনসমূহে ভাৰতৰ সামৰিক শক্তিক ষ্ট্ৰেংথেন কৰিব গতিকে প্ৰধানমন্ত্ৰী মোদীৰ এয়া আছিল আমেৰিকা ভ্ৰমণৰ সবিশেষ পৰৱৰ্তী সময়ত যেতিয়া ভ্ৰমণ আৰম্ভ হ'ব কালিৰ পৰা যেতিয়া ভ্ৰমণ আৰম্ভ হ'ব চাৰিদিনীয়া ভ্ৰমণৰ খবৰ আমি আপোনালোকক দি যাম এই মুহূৰ্তত মই অনুষ্ঠান সামৰিব লাগিব ৰিটা নিউয়ৰ্কৰ পৰা আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ৰিটাক ধন্যবাদ জ্ঞাপন কৰিছো শুভৰাত্ৰি